ধেমাজি থেকে নিখোঁজ পাঁচ ছাত্রকে শিলচর রেল স্টেশন থেকে উদ্ধার করলো কাছার পুলিশ শুক্রবার শিলচর রেল স্টেশন থেকে ধেমাজি থেকে নিখোঁজ পাঁচ ছাত্রকে উদ্ধার করে কাছার পুলিশ পরে পুলিশ সুপার কার্যালয়ে সমঝে দেওয়া হয় পাঁচ ছাত্রকে এই নিয়ে সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে কাছাড় জেলার পুলিশ সুপার নুমাল মাহাতো জানান শিলচর রেল স্টেশন থেকে উদ্ধার করা হয়েছে ধেমাজির থেকে নিখোঁজ পাঁচ ছাত্রকে তাদের আইজলেভ যাওয়ার পরিকল্পনা ছিল বলে জানান পুলিশ সুপার ছুটির জন্য ঘরের পরিবারের লোকেদেরকে না জানিয়ে ঘর থেকে বেরিয়ে গিটার দুটো নিয়ে তারা আনন্দে ছিল আরক্ষী সঞ্চালক প্রধানের নির্দেশে আজ ছাত্র পাঁচজনকে প্রশাসনের নিরাপত্তার মধ্য দিয়ে গৌহাটির উদ্দেশ্যে নিয়ে যাওয়া হবে বলে জানিয়েছেন পুলিশ সুপার নুমাল মাহাতো এই সংক্রান্ত যেটা তারপর গুগামুখর পুলিশ স্টেশন এরিয়ার যেটা মিসিং হয়েছিল ধেমাজি আরক্ষী অধীক্ষক মহোদয় হিতেশ ৰায় ডাঙৰীয়াই লগে লগে আমাক জনাইছিলে যে তেওঁলোকে এইফালে আহিব পাৰে গতিকে সেই সেইকাৰণে আমি সকলো মানে আমাৰ থানা আৰু আউটপোষ্টবিলাকত আমি জনাই দিছিলোঁ আৰু লগতে আমি সদৰ থানাৰ অচি প্ৰভাৰী অমৃ অমৃত সিং আৰু মই ৰাতি এবাৰ আমি ওলাই গৈছিলোঁ নিশা দুটামান বজাত আৰু আমি ৰেলৱে ষ্টেচনতো তেওঁলোকক বিফ কৰিছিলোঁ আৰু ফটো দিছিলোঁ যে এই এইকেইজন ছাত্ৰ তেওঁলোকে ক্লাছ নাইনৰ ছাত্ৰ তেওঁলোকে হয়তো তেওঁলোকে এইফালে আহিব পাৰে গতিকে আজি পুৱতি নিশাই আমি তেওঁলোকক শিলচৰ ৰেলৱে ষ্টেচনত তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ আৰু গোটেইকেইজন ছাত্ৰকে আমি আমি স্বাস্থ্য পৰীক্ষা কৰাইছোঁ সকলোৱে সকলোৱে ভালে আছে আৰু তেওঁলোকক আমি সোধ পোছ কৰি আছোঁ কি কাৰণত তেওঁলোকে আহিলে কিন্তু প্ৰাৰম্ভিক যি তেওঁলোকক আমি সোধ পোছ কৰিছোঁ তেওঁলোকৰ কথাৰ পৰা এইটো গম পোৱা গৈছে যে তেওঁলোকে তাৰ পৰা আহি তেওঁলোকক যোৱাৰ উদ্দেশ্য আছিলে মিজোৰাম আৰু মিজোৰামত গৈ তেওঁলোকে ঠাই ফুৰিলেহেঁতেন দুজনৰ লগত গীটাৰ আছে এজন ভাত ক্ৰিকেট প্লেয়াৰ আছে তেওঁলোকৰ লগত কথা পাতি লাগিছে তেওঁলোক খুব ভাল ঘৰৰ আৰু ভাল ছাত্ৰ হয়তো কিবা কাৰণত তেওঁলোকে তেওঁলোকৰ মানে চিন্তাত এই কথাটো সোমাইছিলে আৰু তেওঁলোকে সেইকাৰণে তাৰপৰা ঘৰত নোকোৱাকৈ আৰু কাকো নজনোৱাকৈ তেওঁলোকে ধেমাজিৰ পৰা ওলাই আহি ৰঙিয়ালৈ আহিলে আৰু ৰঙিয়াৰ পৰা এখন ৰেলেৰে তেওঁলোকে আহি শিলচৰত উপস্থিত হৈছিলে আৰু ইয়াৰ পৰা তেওঁলোকে যাব বিচাৰিছিলে মিজোৰামলৈ আইজললৈ তেওঁলোকে যাব বিচাৰিছিলে আৰু তেওঁলোকে কৈছে যে আইজলৈ গৈ তেওঁলোকে ঠাই চালেহেঁতেন তাৰপিছত তাতে তেওঁলোকে গীটাৰ বজালেহেঁতেন গান গালহেঁতেন এনেকুৱা ধৰণৰ কথা তেওঁলোকে কৈছে আৰু গোটেইকেইজন কম বয়সীয়া জুভিনাইল ছাত্ৰ গতিকে আমি তেওঁলোকক ভাল ধৰণে স্বাস্থ্য পৰীক্ষা কৰাই তেওঁলোকক খোৱা বোৱাৰ আমি ব্যৱস্থা কৰিছোঁ আৰু তেওঁলোকক আমাৰ আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াৰ নেত আদেশ মৰ্মে তেওঁলোকক আমি ইয়াৰ পৰা গুৱাহাটীলৈ পঠাই দিম আৰু গুৱাহাটীৰ পৰা ধেমাজি আৰক্ষীয়ে তেওঁলোকক লৈ যাব আছোঁ তেওঁলোকৰ লগত আমি কথা পাতি আছোঁ এতিয়া তেওঁলোকে অকণমান তেওঁলোকে এটা আচহুৱা ঠাই তেওঁলোকৰ কাৰণে নতুনকৈ আহিছে আৰু তেওঁলোকে সকলো কথাবিলাক এতিয়ালৈকে তেওঁলোকে খুলি কোৱা নাই কিন্তু আমি তেওঁলোকৰ লগত কথা পাতি আছোঁ আৰু কি সংক্ৰান্তে কি ধৰণৰ তেওঁলোকৰ মনত এই চিন্তাটো সোমাইছিলে আৰু ঘৰৰ পৰা নোকোৱাকৈ তেওঁলোকে নিজৰ পৰিয়ালবৰ্গক নোকোৱাকৈ স্কুলৰ কোন তেওঁলোকৰ যি স্কুল অথৰিটি আছে তাক নজনোৱাকৈ তেওঁলোকে তাৰ পৰা ওলাই আহিছিলে সেই সংক্ৰান্তে আমি অনুদান কৰি আছোঁ আৰু সত্যহতে আমি এটাই ক'ব পাৰোঁ যে আম আপোনালোকে জানে যে আমাৰ তিনিটাকৈ আন্তঃৰা ৰাজ্যিক সীমা আছে এটা আন্তঃৰাষ্ট্ৰীয় সীমা আছে গতিকে এই অঞ্চলত ছাত্ৰ ছাত্ৰীসকলৰ যিটো নিৰাপত্তাজনিত যিটো দিশ আছে আমি চোৱা চিতা কৰিছোঁ আৰু তেওঁলোকে ইয়াৰ পৰা তেওঁলোকে হয়তো কোন ঠাইত গ'লহেঁতেন যিটো তেওঁলোকে কৈছে মিজোৰাম গতিকে তথাপি আমি তেওঁলোকক যে আমি ইয়াতে তেওঁলোকক আমি উদ্ধাৰ কৰিব পাৰিলোঁ আৰু উদ্ধাৰ কৰি আমি ধেমাজি আৰক্ষীক আমি গতাই দিয়াৰ সকলো আমি বন্দোবস্ত কৰিছোঁ